সমাগত শ্রী শ্রীকৃষ্ণ রাস উৎসব। প্রতিখন রাস উদযাপন সমিতির বাড়িছে ব্যস্ততা। রাইজক রাসর প্রতি আকর্ষণ করবলৈ প্রতিখন রাস সমিতিয়ে লৈছে ন ন কৌশল। মঙ্গলদৈ নামখলা রাসত চমক সৃষ্টি করব টাইটানিক জাহাজে। দৰঙৰ নামখলাত 7 নৱেম্বৰৰ পৰা 18 নৱেম্বৰলৈ 12 দিনীয়াকৈ অনুষ্ঠিত হবলগীয়া রাস উৎসব। এই রাসত চমক সৃষ্টি করব টাইটানিক জাহাজে। 1912 চনত বিশ্বৰ সর্ববৃহৎ সর্বব্যয়ৰে নির্মিত টাইটানিক জাহাজখন সাগৰত ধ্বংস হোৱা ঘটনাটো আপোনাৰো হয়তো নিশ্চয় মনত আছে। সেই টাইটানিক জাহাজখন কারিকরী ব্যবস্থাৰে নামখলা রাসত প্ৰতীকী ৰূপত দেখুৱাবলৈ চেষ্টা করব দৰ্শকসকলক। ইতিমধ্যে প্রায় 80% কাম সম্পূর্ণ করেছে টাইটানিক জাহাজখনৰ। আনহাতে মৃন্ময় মূর্তিসমূহতো থাকিব অত্যাধুনিক কারিকরী ব্যবস্থা। আমাৰ নামখলাত 39 সংখ্যক রাস উৎসব উদযাপন আমাৰ কৰা হৈছে, কৰা হ'ব। আৰু ইয়াতে বিশেষকৈ এবাৰ এটা চেষ্টা চলোৱা হৈছে যে অন্য বাৰতকৈ এবাৰ এটা ব্যতিক্ৰমভাৱে আমি টাইটানিক ব্যৱস্থাটো কৰাৰ কাৰণে এটা চেষ্টা কৰিছিলোঁ। আমাৰ মূৰ্তি উপসমিতিখনে আজি 2 মাহ আগৰ পৰা এই টাইটানিকখন কষ্ট কৰি এতিয়া 80% কাম শেষ কৰিছে আৰু 20% আছে। এই টাইটানিকখন তেওঁলোকে বহুত এটা পৰিকল্পনা কৰিছিলে যে প্ৰথমবাৰতে আমাৰ এখন হেলিকপ্টাৰ উৰুৱা হৈছিলে, দ্বিতীয়বাৰত আমাৰ এখন এৰোপ্লেন উৰুৱা হৈছিলে, আৰু এইবাৰ তেওঁলোকে পানী দি কিবা এটা চিন্তা কৰিলে যে পানীৰে কি কৰিব পাৰি। তেনেধৰণৰ কথা এটা চিন্তা কৰি এই টাইটানিকৰ কথাটো আহি গ'ল আৰু তেওঁলোকে আজি 2 মাহ ধৰি এই টাইটানিকৰ কামত লাগিছে আৰু 80% কাম ইতিমধ্যে হৈছে আৰু আশা কৰিছোঁ আৰু 2 দিনৰ ভিতৰত গোটেই সম্পূৰ্ণ হৈ উঠিব। আৰু এই টাইটানিকখন এটা আমাৰ খুব ডাঙৰ সম্পত্তি এটা আছে আমাৰ ৰাস উদযাপন সমিতিৰে, এই পুখুৰী এটা। এই পুখুৰীটোত মানে এনে সুন্দৰভাৱে পৰিৱেশটো আমাৰ হ'ব বুলি আমাৰ আশা কৰা হৈছে। গোটেই সাগৰ যেন লাগে পুখুৰীটো, এই তাত মানে এই টাইটানিকখন চলিব আৰু আমি আশা কৰিছোঁ এই মানে মিডিয়া যোগে সকলোৰ ওচৰতে, অসমবাসী ৰাইজৰ ওচৰতে আমি এটা আহ্বান জনাইছোঁ যে নামখলা এই ব্যতিক্ৰম যিখিনি কথা, এই কথাখিনি চাবৰ কাৰণে আপোনালোকে আহি আমাক উৎসাহ উদ্দীপনা যোগাব। ধন্যবাদ। সিপাজাৰৰ পৰা ধ্ৰুৱজ্যোতি শৰ্মাৰ প্ৰতিবেদন, নাৰদ লাইভ।